পোনপ্ৰথমে মোৰ পৰিয়ালৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজৰ লগতে আপোনালোক সকলোলৈকে মাঘ বিহুৰ শুভেচ্ছা জনালোঁ। আৰু বিহু বুলি আজি মই এটা পিঠা বনাইছিলোঁ, পাটিচেপ্তা পিঠা। ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। বহুতে বনাব জানি, মইনো কেনেকৈ বনালোঁ তাকে দেখুৱাম বুলি ভাবিছোঁ। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। পাটিচেপ্তা পিঠা বনাবৰ বাবে মই লৈছোঁ কফি কাপৰ 2 কাপ কেঁচা পিঠাগুড়ি আৰু সৰু কাপ এটাৰ 1 কাপ ময়দা, ডাঙৰ চামুচৰ 1 চামুচ চেনি আৰু অকণমান নিমখ। এতিয়া মই এটা চৰিয়াত পিঠাগুড়িখিনি উলিয়াই ল'ম। এতিয়া এইখিনি পানী দি মই এটা ঘোল বনাই ল'ম। পানীৰ সলনি গাখীৰো দিব পাৰে। এইখিনি মই পানী দি ঘোল বনাই ল'লোঁ। আৰু মই এতিয়া এইখিনি মই 2টা ভাগ কৰিম। ইয়াত এতিয়া মই ফুড কালাৰ দিম। ফুড কালাৰ নিদিয়াকৈ বনাব পাৰি। ফুড কালাৰ দিলে দেখি ভাল লাগে, সেইকাৰণে মই দিছোঁ। আৰু এইটো বাটিত দিম মই য়েল্লো ফুড কালাৰ। আৰু এতিয়া এইখিনি মই আধা ঘণ্টাৰ বাবে ঢাকি ৰাখিম। এতিয়া এটা কেৰাহীত কফি কাপৰ 2 কাপ মই গাখীৰ লৈছোঁ। আৰু ইয়াতে মই অকণমান ইলাইচি গুড়ি দিম। আৰু চেনি অকণমান দিম। আৰু ইয়াতে মই দিম 2 চামুচ পাউডাৰ গাখীৰ। আৰু এতিয়া মই ইয়াত দিম 4 চামুচ পিঠাগুড়ি। মই গাখীৰ দি সানি লৈছিলোঁ, অলপ অলপকৈ দি যাম। গাখীৰখিনি শুহি যোৱালৈকে লৰাই থাকিব লাগিব। এইখিনি ডাঠ হৈ আহিল, আৰু অলপ ডাঠ হ'ব লাগিব।
এইখিনি মোৰ বনাই হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। মই এখন টেৱা পাতি লৈছোঁ আৰু ইয়াতে মই অকণমান ৰিফাইন সানি ল'ম। লাহেকৈ এনেকৈ ঘূৰাই দি মই ঢাকোনখন মাৰি দিছোঁ। এতিয়া মই ইয়াত পুৰখিনি দি দিলোঁ। এনেদৰে ঘূৰাই ঘূৰাই দিব লাগিব। এইটো পিঠা বনাবলৈ বহুতেই সহজ। এনেদৰে মই বাকী পিঠাকেইটাও বনাই লওঁ। মোৰ পিঠা বনাই হৈ গ'ল। আজি এই পিঠা ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। লগতে লাইক এটা কৰি দিব। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। ধন্যবাদ।